মই আহিলে আহি পেলাই খুব মই ভাল পাইছোঁ। ইয়াত আহি ৰাইজক মই লগ পালোঁ আৰু নিৰ্বাচিত হোৱাৰ পাছত মই প্ৰথম আহিছোঁ আৰু মই ৰাইজৰ যিটো মই সমাগম দেখিছোঁ, ৰাইজৰ যিটো হেৰি দেখিছোঁ, মই মানে উৎসাহ দেখিছোঁ। এটা তেওঁলোকে মোক সকলোৱে কৈছে যে এটা পৰিৱৰ্তন লাগে। আমি কাকো বেয়া কোৱাৰ কোনো কথা নাই। এই পৰিৱৰ্তনৰ স্বাস্থ্যত এবাৰ আমাৰ শ্ৰীমান সুনীল ৰেগন জিকাটো প্ৰায় খাটাং যেন লাগিছে। বাকী সময়ে ক'ব, ৰাইজৰ শেষ সিদ্ধান্ত ৰাইজে ল'ব। আৰু অসমীয়া ভাষাটো এনেকুৱা এটা ভাষা, এইটো কাৰণ অসমীয়া ভাষা কোৱা কোনো মানুহ নাই, কোনো জনগোষ্ঠী কোনো সম্প্ৰদায়ে অসমীয়া ভাষা নকয়, যে এইটো আমাৰ ভাষা। অসমীয়া ভাষাটো এটা সংযোগী ভাষা, অসমখনক একত্ৰিত কৰি ৰাখিবৰ কাৰণে, ইজনে সিজনৰ লগত মত বিনিময় কৰিবৰ কাৰণে এই অসমীয়া ভাষাটো লাহে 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 তাৰ মাজৰ পৰা সৃষ্টি হোৱা এটা ভাষা। কাৰণ অসমীয়া ভাষাটো হৈছে এটা সংযোগী ভাষা। আমি সকলোৱে অসমীয়া হিচাপে আমি আমি গৌৰৱ কৰোঁ। আজি এই কথাটো মই ক'বলগীয়া এইটো কাৰণে হৈছে যে মই আহি ইয়াত গম পাইছোঁ, কোনোবাই হয়তো কাইলৈ আপোনালোকক ক'ব যে এখন ঠেঙাল অটনমাছ খাম যে ইয়াত মিচিং মানুহক কিয় বুলি, সেইটো নহয়। আজি মিচিঙেই হওক বা অন্য সম্প্ৰদায়ে হওক, তেওঁলোকৰ অসুখ অবিহনে অসমীয়া সমাজখন কেতিয়াও সম্পূৰ্ণ নহয়। মই যেনেকৈ আপোনাক ফুলজোপাৰ কথাটো ক'লোঁ, সেই গছজোপাত বিভিন্ন ফুল ফুলিছে। আৰু তৰুণ গগৈ ছাৰ এনেকুৱা এজন বৰেণ্য ব্যক্তি আছিলে, কোন ভোটত মোক জয় দিছিলে। যেতিয়া মই গুৱাহাটীলৈ যাওঁ, মোক মোক বিধানসভাত মোক খুব ভাল জেগাত মোক এটা বহিবলৈ দিলে, তেতিয়া তৰুণ গগৈ ছাৰৰ মানুহ মোক ফ্ৰণ্টত বহিবলৈ দিছে। টিভিত আপোনালোকে দেখিব যেতিয়া বিধানসভা চলি থাকে, মই প্ৰথমৰ যিখিনি গুৰুজনাৰ দৃষ্টিৰে তেখেতে চাইছিল যে প্ৰত্যেকৰে সম বিকাশ হওক, আৰু সেইকাৰণে প্ৰত্যেকটো জনগোষ্ঠীক নিজৰ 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 স্বকীয় বৈশিষ্ট্য ৰাখিবৰ কাৰণে, উন্নতি কৰিবৰ কাৰণে, মনত যাতে কোনো আক্ষেপ নাথাকে, সেইকাৰণে চবকে নিজৰ নিজৰ এটা কৰ্তৃত্ব দিলে যে তোমালোকে তোমাৰ জনগোষ্ঠীটো, আপোনালোকে আপোনালোকৰ জনগোষ্ঠী। প্ৰত্যেক এজন বিধায়ক মই কামত মনোনিৱেশ কৰিছোঁ। আপোনালোকে হয়তো চিন্তা কৰিব যে আমাক বৰহোলা ৰাস্তাটো কেলৈ বনাই নিদিলে, ভঙা ৰাস্তাটোৱেদি অহা যোৱা কৰি আছে ৰাইজ। সেইটো কাৰণে মই পইচা আজি 4 মাহৰ আগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে মোক দিলে। কিন্তু সেই ৰাস্তাটো যিটো শিতানৰ পৰা পইচাটো আনি মোক দিলে, সেই পইচাটোৱে বৰহোলা ৰাস্তাটো বনাব নোৱাৰি, এইটো ৰাজ্যিক ঘাইপথ। ৰাজ্যিক ঘাইপথত